ছটা কাম সদায় কৰিবা যদি জীৱনত একো কৰিব নিবিচাৰা ছটা কাম সদায় কৰিবা সকলো আমি কৰোঁ যে সফল হ'বলৈ কি কৰিব লাগে বিফল হ'বলৈ কি কৰিব লাগে মই ছয়টা কাম কৈ যাওঁ যিসকলে ভাবা জীৱনত হ'ব দে চলি যাম তেওঁলোকৰ বাবে মই গুৰু মন্ত্ৰ দি থৈ যাম কেইটা কাম প্ৰথম কাম যেতিয়াই সময় পোৱা লগে লগে মোবাইলটো ওলাই চাবা বিফল হ'বলৈ সকলোৱে সফলতাৰ কথা কৈছে মই বিফলতাৰ কথা ক'ম ছটা কাম কৰিবা জীৱনত তোমাক ভগৱানেও সফল কৰিব নোৱাৰে গেৰেণ্টি দিছোঁ আজি প্ৰথম যেতিয়াই সুবিধা পোৱা মোবাইলটো ওলাই চাবা দুটা শাৰী পঢ়ি লগে লগে মোবাইলৰ মেছেজ চেক কৰিবা ভাত খাই থাকোঁতেও মোবাইলটো ইউজ কৰি থাকিবা ক্লাছত গ'লেও চাৰে নেদেখাকৈ মোবাইলটো ইউজ কৰি থাকিবা তুমি জীৱনত কেতিয়াও সফল হ'ব নোৱাৰা যিসকলে বিচাৰা ছেকেণ্ড দ্বিতীয়টো হ'ল নিজৰ কোনো হবি নাৰাখিবা মানে দিনটো শুই বহি কটাবা যেতিয়া নাথাকা মানে কোনো গান গোৱাৰ চখ নাই ডান্স কৰাৰ চখ নাই কবিতা আবৃত্তিৰ চখ নাই খেতি কৰাৰ চখ নাই প্লান্টেশ্যনৰ চখ নাই গাৰ্ডেনিং কৰাৰ চখ নাই একো হবি নাৰাখিবা তুমি জীৱনত একো হ'ব নোৱাৰা কথাটো বুজি পাইছা নাই দিছ ইজ ভেৰি চিৰিয়াছ মই অকণ ধেমালিকে কৈছোঁ কাৰণ এতিয়া নহ'লে টোপনি ধৰিব তোমালোকৰ থাৰ্ড জীৱনত কেতিয়াও পেশ্যন নাৰাখিবা পেশ্যন বোলা বস্তুৱে নাই ভাত খালোঁ অলপ ৰেষ্ট লওঁ পেশ্যনেই নাই কি অলপ ৰেষ্ট লওঁ আজি বহুত বৰষুণ দি আছে আজি গৰম অকণমান ৰেষ্ট আজি মামাৰ বিয়াত গৈছিলোঁ দুদিন আৰু নপঢ়োঁ একো পেশ্যন নাৰাখিবা কিতাপ দেখিলে টোপনি হ'ব কোনে লিখিছে এইটো তাক লগ পালে কোনোবা ডাক্তৰ হৈছে ইঞ্জিনিয়াৰ হৈছে NEET পাইছে পাইছে নে কি হ'ল I don't have any passion in my life. I'm just a dull person. গতিকে সফল যদি হ'ব নিবিচাৰা লাইফত একো পেশ্যন নাৰাখিবা ফ'ৰ্থ সদায় নিজৰ কমফৰ্ট জোনত থাকিবা একদম তোমালোকে বিদ্যা শপত একদম একো নহয় জীৱনত কমফৰ্ট জোন মানে কি আজি বহুত ঠাণ্ডা আজি লেপৰ পৰা নোলাওঁ 9টা বজালে লেপৰ পৰা চকুটো উলিয়াই চাবা সূৰ্য দেৱতা আহিছেনে নাই গতিকে সূৰ্য দেৱতাই যদি উঠা নাই হু এম আই মই শুই থাকিম সদায় কমফৰ্ট জোনত থাকিবা অকণমান ভোক লাগিছে নপঢ়িবা মাৰ লগত যাই বহি থাকিবা কেতিয়া হ'ব খানা খাইহে পঢ়িম সদায় ছুটি কৈছোঁ সময় বহুত হৈ গৈছে সদায় নিজৰ ওপৰত থাকিবা কমফৰ্ট জোনত থাকিবা তোমালোকে জীৱনত একো নহয় 5 নম্বৰ সদায় এটা যাদুৰ অপেক্ষাত থাকিবা যাদু মানে মোৰ লাইফত এনেকুৱা এটা দিন আহিব মই পুৰা চাকৰি পাই যাম ইণ্টাৰভিউ নিদিবা কেতিয়াও ৱেইট ফৰ এ মিৰাকল ইন ইয়ৰ লাইফ সদায় ৱেইট ফৰ এ মিৰাকল ইন ইয়ৰ লাইফ যে মোৰ লাইফত পাই যাম মই চাকৰি দিম কেতিয়াও ইণ্টাৰভিউৰ কাৰণে নপঢ়িবা কেতিয়াও ইণ্টাৰভিউ নিদিবা কিন্তু ক'বা যে যাদু লাইফত হয় ভগৱানে মোক দিব সদায় এইটো কাৰণে ৱেইট কৰি থাকিবা ৰখি থাকিবা কেতিয়াও একো নহয় চাবা গতিকে টু বিকাম আনসাকসেসফুল ইন লাইফ অলৱেজ ৱেইট ফৰ এ মিৰাকল Sixthly, lastly, blame others for your problems. নিজৰ যিমান সমস্যা আছে বেলেগক দুখ দিলি দিবা মই যদি ভাল ঘৰত জন্ম পালোঁ হয় মই যদি সুবিধা পালোঁ হয় বহুত কিবা কিবি কৰিলোঁ হয় এক্সকিউজ সুবিধাই দি মানুহ ডাঙৰ নহয় ভৰিত চেণ্ডেল নথকা ৰাতিপুৱা মানুহৰ ঘৰে ঘৰে নিউজ পেপাৰ বিলোৱা ল'ৰাজন এবেলা খাই এবেলা নোখোৱাকৈ থকা ল'ৰাজন যদি ভাৰতৰ মহানতম বিজ্ঞানী APJ আব্দুল কালাম ছাৰ হ'ব পাৰে সুবিধাৰ বাবে সফলতাৰ বাবে সুবিধা নালাগে আৰু যদি সফল হ'ব বিচৰা নাই তেনেহ'লে আনক ব্লেম দিবা পৰীক্ষাত ক'বা মোৰ কলমটোৱে ভাল নাছিল লিখাত স্পীডে নাহিল অভিনন্দনৰ আটাচুক গালি পাৰিবা মেট্ৰিকত যিখিনিয়ে ভাল হয় আমি মোক ইমান একদিন শেষ কৰি দিলে মোক মাৰ্কছটো ITAত নি নহ'লে মোৰ হাই ছেকেণ্ডেৰী কিমান ভাল ৰিজাল্ট হ'ল হয় গোটেই দিনটো বহাই ৰাখিছে গতিকে এনেকুৱা ধৰণৰ সদায় আনক ব্লেম দি দিবা নিজৰ তাত নিদিবা এই চৰকাৰে এইটো আঁচনি একদম ভাল কৰা নাই মই ফিট হোৱা নাই আঁচনিটোত মোৰ কাৰণে স্পেচিয়েল আঁচনি বনাব লাগিছিল কাম নাই চৰকাৰৰ সদায় আনক ব্লেম দিবা হয় এই ছটা কাম কৰিবা যদি জীৱনত সফল হ'ব নিবিচাৰা